Hello guys, welcome back to my YouTube channel KNO³ guys. মই অনলাইনত ফ্লিপকাৰ্টত পটাছিয়াম নাইট্ৰেট অৰ্ডাৰ দিছিলো আৰু আজি পাই গলো আৰু এতিয়া কি হ'ব সুগাৰ ৰকেট এটা মই বনাম তাৰ আগত যেটো আনিছো হেতু আনবক্সিং কৰি লওঁ এটো হৈছে পটাছিয়াম নাইট্ৰেট KNO³ ফ্লিপকাৰ্টত মই অৰ্ডাৰ দিছিলো আৰু এটো পা কি কৰিম এটো অলপ এটো 75% আৰু 25% চেনি যোগ কৰি মই এটা ৰকেট ফিউল বনাম আৰু এই ফিউলটো পিছত মই ৰকেটত ইউজ কৰিম পটাছিয়াম নাইট্ৰেট কিনো দেখিবলৈ অলপ চেনি টাইপৰ গাইজ মই এই ৰকেট ফিউলটো বনালো এতিয়া এই ৰকেট ফিউলটো মই টেষ্ট কৰি চাম বাহিৰত ই কাম দিয়ে নে নিদিয়ে চাম আৰু যদি এই কাম দিয়ে তেতিয়া মই নেক্সট এই ফিউলটো মই মোৰ যি ৰকেট টা বনাইছো তাত মই এই ফিউলটো ব্যৱহাৰ কৰিম গাইজ এতিয়া টেষ্ট কৰি চাও ফিউলটো কাম দিয়ে নে নিদিয়ে মজা মোৰ ধুনিয়াকে এই ফিউলটোকে মই ধুনিয়াকে ৰকেটত ইউজ কৰিব পাৰিম এই ভিডিওটো আপলোড কৰাৰ পিছতে ৰকেটৰ ভিডিওটো দিম আৰু হেইটো কেনেকে বনাইছিলো কেনেকে বনাম কি কথা গুটেই ডিটেইলছটো ভিডিওটো ধুনিয়াকে আপোনালোকক বুজাই দিম ৰকেট বনোৱা ভিডিওবিলাকত কি হয় অকমান যদি খেলিমেলি হৈ যায় তেতিয়া ৰকেটটো নুৰে তথাপিও মই ভিডিওটো আপলোড কৰিম